ৰাতিপুৱাৰ পৰা একোৱে কোৱা নাই কিয় এই কাম কামে কাম সবৰে থাকে এ নকবা আৰু প্ৰাইভেট চাকৰি হয় হ'ব স্যার ঠিক আছে মই যাওঁ যাবা তুমি হয় মই তন্ময় অ হাই মই অবিনাশ নাইস টু মিট ইউ নতুন নেকি হয় এসপ্তাহ হৈছে জইন কৰা সেই কাৰণে মোক চিনি পোৱা নাই চাগে নাই নাই পোৱা তিনি বছৰ এই কেবিনটোতে কটাইছোঁ অহ ছাৰ এটা চিনি পাইছা অঁ হয় ছাৰ হা মোৰ কেইটামান বস্তু ৰৈ গৈছে ওৱান মিনিট ছাৰ এইখিনি নে অঁ অঁ গোটাই থৈছা হয় ছাৰ অঁ ভাল ভাল বঢ়িয়া বঢ়িয়া পিছে কেনে লাগিছে ছাৰ ভাল লাগিছে ফিলিং টেন্স নাৰ্ভাছ ছাৰ অলপমান নতুন গতিকে একো নাই একো নাই একো নাই প্ৰথমতে হয়ে লাহে লাহে এডজাষ্ট হৈ যাবা য়েছ ছাৰ পিছে মোৰ মেগাজিন কেইটামানো আছিল ছাৰ মই এইখিনিয়ে পাইছোঁ আৰু আপোনাৰ বেলেগ পোৱা নাই নাই পোৱা নাই অঁ তলত ৰেটোত আছে নেকি ঐ ৰ'ব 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 ৰ'বা অলপ শুনাচোন ইফালে অলপ এডাল টাইপ বস্তু অঁ হয় হয় বুজিছা ন হয় ছাৰ তুমি লাগিলে ফ্ৰী টাইমত চাব পাৰিবা অঁ হ'ব বুজিছোঁ এ বৰ লাজুকীয়া হে ল'ৰাটো হে দিয়া থাকা অঁ এটা ইম্পৰ্টেণ্ট কথা ক'ব পাহৰি গ'লোঁ কি ছাৰ বছে কিন্তু মাজে মাজে স্পেচিয়েল ফেভাৰ বিচাৰে স্পেচিয়েল ফেভাৰ মানে একো নাই মুঠতে তুমি না নক'বা নহ'লে প্ৰমোশ্যন নোপোৱা বুজিলাতো অঁ বন্ধু হিচাপে কৈছোঁ দেই হয় ধ্যান ৰাখিবা অ'কে হেল্ল' ৰিমজিম আচ্ছা মনত পৰিছে তুমি আহি পাইছা নেকি হা মই গৈ আছোঁ তুমি ৰোৱা ঠিক আছে ঠিক আছে ভাত খালো মা আজি হোটেলতে খালো অঁ খাইছো ৰিমজিম অঁ মা মই অলপ পিছত কথা পাতি আছোঁ দেই ছ' চৰি ছাৰ একচুৱেলি ঘৰৰ পৰা ফোন আহিছিলে চাকৰিটোৰ পৰা খবৰটো পাই ঘৰত সকলোৱে খুব ভাল পাইছে থেংক ইউ ছ' মাচ ছাৰ আপোনাক বহুত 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 ধন্যবাদ মোক চাকৰিটো দিয়াৰ বাবে আচ্ছা চোৱা ৰিমজিম কথাটো হৈছে কি ছাৰ যোৱাকালি আমাৰ নামঘৰত শৰাই দিছিল নহয় চাকৰি পাইছোঁ এটা নতুন আৰম্ভণি তাতে আকৌ ঘৰৰ ডাঙৰ ছোৱালী যে সকলোৱে গৌৰৱ অনুভৱ কৰিছে অঁ ৰ'ব মই আপোনালৈ প্ৰসাদো আনিছোঁ না না নালাগে হ'ব দিয়া নাই ছাৰ প্লিজ অকণমান লওক নামঘৰ প্ৰসাদ হয় অ'কে ছাৰ আপুনি যে মোক এটা ছাৰ্ভে ৰিপৰ্ট বনাব দিছিল এয়া চাওক মই গোটেইখিনি কমপ্লিট কৰি আনিছোঁ আচ্ছা এইবোৰ ৰিপৰ্ট ঠিকেই আছে কিন্তু প্ৰব্লেমটো হৈছে তুমি নাই নাই প্ৰব্লেম একো নাই আপুনি যদি বিচাৰে মই আজিয়ে জইন কৰিব পাৰোঁ মই অলৰেডি ৰুম বুক কৰিলোৱে ৰুমো বুক কৰিলা হয় ছাৰ গুৱাহাটীতে চাকৰি লাগিছে যেতিয়া একেবাৰে ঘৰ ভাড়া ডিপজিট দি আহিছোঁ এবছৰৰ ইমানবোৰ হৈ গ'ল কিন্তু তুমি মোক এবাৰ আপোনাৰ কাৰণে সম্ভৱ হৈছে ছাৰ All credit goes to you. Thank you so much, sir. Please, Rimjim, slow down. Sir, মোৰ ভাষা নাই বুজাই বোলে I'm so grateful to you, sir. Thank you so much, Rimjim, sir. Please. মোৰ কথাটো আগতে শুনি লোৱা তুমি. I'm so sorry, sir. Actually, মই ইমান excited হৈ আছোঁ মানে ময়ে কথা কৈ আছোঁ। আপুনি কওক, sir. মই তোমাৰ সকলোবোৰ ডকুমেণ্ট চাইছোঁ, সব ঠিকে আছে। কিন্তু কথাটো হৈছে যে আমি বৰ ৰোডত থিয় হৈ আছোঁ। অফিচৰ ভিতৰলৈ কথা পাতো নেকি? আরে, let me finish. Please, yaar. তোমাক মই যিটো জবৰ কাৰণে নটিফাই কৰিছিলোঁ হয় সেইটো জব আৰু নাই নাই মানে মানে মই তোমাক আগতে নটিফাই কৰিছিলোঁ ভেকেঞ্চি আছিলে অঁ অঁ ছাৰ আপুনি তোমাক কনফাৰ্ম হৈ আছে বুলি কৈছিল ফৰ দেট আই এম ৰিয়েলি ভেৰি ছৰি কিন্তু পষ্টটো ফিল আপ হৈ গ'ল ৰ'ব ছাৰ আপুনি এনেকৈ কিয় কৈছে ছাৰ মই বুজি পাইছোঁ তোমাৰ কষ্ট হৈছে ইমান দূৰ আহিবলগীয়া হৈছে ফৰ দেট আই এম ৰিয়েলি ভেৰি ছৰি কিন্তু মোৰ কিবা ভুল হ'ল নেকি ছাৰ অলপ আগলৈকেতো সকলো ঠিক আছিলে আরে ইয়া তোমার একো ভুল নাই এটো আমাৰ কোম্পানীৰ ডিসিশন হয় নিশ্চয় কিবা মিস আন্ডারস্ট্যান্ডিং হৈছে স্যার মই আপোনাৰ বিশ্বাসতে ইমান দূৰ আহিলো আপুনি এটো বুক কৈছিল আরে মই তোমাক ফোনতে কৈছিলো কনফার্মেশন লেটারটো দিয়া নাই স্যার প্লিজ লাগিলে মোক প্রফেশনাল ৰাখক উইদাউট স্যালারি মোৰ কামটো চাই লওক স্যার প্লিজ এটা চান্স দিয়ক স্যার সোৱা তেনেকুৱা হোৱা হ'লে কথাই নাছিলে কিন্তু সেইটো সম্ভৱ নহয় প্লিজ মোক ৰাখি লওক স্যার মই মোৰ সন্মানৰ কথা আছে মই ঘৰত কি মোক দেখুৱাম আপুনি কি বিচাৰিছে মোক খোলাখুলিকৈ কওক আপুনি যি কয় মই তাকে কৰিম
গোটেই জিকাও তাকে কৈ আৰু প্লিজ এটো পাবলিক ষ্ট্ৰীট হয় ইয়াতে সিনকে নকৰিবা বুজিছা নাই আপুনি এনেকে কেনেকে কব পাৰে সুয়া তুমি ঘৰ যাও ইয়াতে ৰৈ লাভ নাই মই বেলেগ কিবা জব প্ৰফাইল ওলালে মই তোমাক জনাম স্যার না যাব স্যার প্লিজ স্যার মোৰ মিটিঙৰ সময় হৈছে মামা আহিছো মই তোমাক কল কৰিম তোমাক ফোন কৰিম নিজে আহি কম্প্ৰমাইজ কৰে তুমি কি কথা কোৱাহে এটা কাম কৰা তুমি আকৌ যোৱা মোক এইজনী ছোৱালীয়ে লাগে ছাৰ মই নোৱাৰিম ছাৰ মই তাইক কলো তাই কম্প্ৰমাইজ নকৰে কম্প্ৰমাইজ নকৰে ইমানবোৰ ছোৱালীয়ে কৰিলে আগলৈকো কৰিব আৰু তুমি মোক শিকাব আহিছা ছাৰ আই এম ছৰি ছাৰ কি কি হৈছে তোমাৰ কোৱাচোন হট কাম কৰাৰ ভূত উঠিছে নেকি মূৰত তোমাক কি ৰেষ্ট নালাগে প্ৰমোশ্যন নালাগে ছাৰ আপুনি যি ঠিক দেখে মানে নোপোৱা আৰু প্ৰমোশ্যন ইজ দেট হোৱাট ইউ ৱান আৰে মনে মনে কিয় আছা আনচাৰ মি ঠিক আছে তুমি ডিচাইড কৰি লোৱা মানে হ'ব নাই নাই মই আৰু একো নুশুনো প্লিজ গেট লষ্ট হেল্ল' বিপিন এই নতুনকৈ যে ইণ্টাৰভিউ দিয়া ছোৱালীকেইজনীৰ লিষ্টখন তুমি পঠিওৱাচোন অঁ ছিলেক্ট নোহোৱা কেইজনীৰ আৰে 20 হওক 30 হওক তুমি মুঠতে পঠিওৱা মই চাই ল'ম